ওয়ার্ড নম্বর 27 হাতত ছতা গেলান পানী বিচাৰি হাহাকাৰ পৰিয়াল 300 ঘৰ কুৱা মাথো এটা শৰীৰ চৰ্চাৰ বাবে নহয় এটোপাল খোৱা পানীৰ বাবে এতিয়া পুৱাই উঠিব লাগে 3 বজাত এয়া গুৱাহাটী মহানগৰৰ 27 নম্বৰ ওৱাৰ্ডৰ দৃশ্য এই ওয়াটুত নাই খোৱা পানী নাই রাস্তা নাই নেটওয়ার্কৰ ব্যৱস্থা আই আমাৰ ইয়াতে হিসাব কৰিব গলে আজি গালি 300ৰ ওপৰত হৈ গৈছে হিসাব কৰিব গলে আমাৰ গেমনে আজি 4-5 বছৰ হৈ গল ডেংকি বনোৱা কিন্তু এতিয়া লগে ক্লিয়ার হোৱা নাই দুটা কুৱাৰ পানী মানে 300 মানুহ ভগাব লগা হয় এক বাল্টিং হলেও ভগাব লাগিব আধা বাল্টিং হলেও ভগাব লগা হয় ৰাতিপুৱা 3টা বজাত উঠিব লাগে মানুহে পানীৰ কাৰণে খোৱা পানীৰ সমস্যা বহুত মানে পানীৰ বহুত অসুবিধা আৰু ৰাস্তাৰ অকণমান প্ৰব্লেম হৈ আছে আৰু নেটৱৰ্কৰ কাৰণে প্ৰব্লেম আমাৰ ল'ৰা ছোৱালী মানে নেটৱৰ্ক নোপোৱাৰ কাৰণে পঢ়িবৰ কাৰণে বহুত অসুবিধা হৈছে ইলেকশ্যনৰ টাইমত সকলোৱে আহি কেনে কয় মানে কি পানীৰ সুবিধাটো কৰি দিম আমি কিন্তু এতিয়ালৈ আমি সেইটো সুবিধা পোৱা নাই ৰাস্তাটোৰ প্ৰব্লেম আৰু সেইটোৰ কাৰণে যদি কোনোবা ডেলিভাৰী মাইকেও যদি হেৰি আমি নিব লগা হয় তেতিয়া অলপ বহুত প্ৰব্লেম হয় আৰু ৰাস্তাটো ওখ চাপৰ আৰু মানে বহুত শিলৰ হেৰি আছে সেইটোৰ কাৰণে পৌৰ নিগমৰ নিৰ্বাচন আহিছে আৰু গৈছে একেদৰেই জনপ্ৰতিনিধিও ভোট বিচাৰি আহিছে আৰু গৈছে কিন্তু সমস্যা সদায় সমস্যা হৈ আছে সমস্যা সমাধান কৰাৰ লোভ দি নিৰ্বাচনত কেৱল জয় হৈ বহি ৰৈছে জনপ্ৰতিনিধি কুৱাটোত পানী নাই 10-20 বাৰ উঠালিহে এক গেলান হয় এইটো মিছা কথা দে অ মিছা কথা কাবাই সমাধান কৰি দিব মেইন সমস্যা হ'ল আমাৰ এতিয়া আমাক ৰাস্তা বদলিটো লাগে সমস্যাটো আমাৰ খোৱা পানীৰ কাৰণে সমস্যা হৈ আছে এতিয়া এতিয়া আমি পানীয়ে নাপাওঁ এই দিনটো ৰখি ৰখি পানী আনিব লাগে এইসকল লোকৰ এতিয়া কথা কোনে শুনিব কোনে সমস্যা সমাধান কৰিব নে ঘৰে ঘৰে ভোট বিচাৰিয়ে নিজৰ দায়িত্ব সামৰিব আকৌ পৌৰ নিগমৰ জনপ্ৰতিনিধিয়ে বিগত বছৰত সমস্যা সমাধান নোহোৱা এই 27 নং ৱাৰ্ডৰ এইবাৰ সমস্যা সমাধান হ'বনে নাই সেয়া সময়েহে ক'ব তেতিয়ালৈকে চাই থাকিব আমাৰ এই প্ৰতিবেদন ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামলৰ সৈতে মই কংকন ডেকা অসম লাইভ 24